বিগত তিনি দিনত রাজ্যত ক্রমাত নিয়ন্ত্রণ লৈ কোভিড সংক্রমণৰ হাৰ ৰাক পাইছে মৃত্যুৰ সংখ্যাও বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যত আক্রান্ত হৈছে 6573 জন মৃত্যুমুখত পৰিছে 74 জন কোভিড আক্রান্ত ৰাজ্যত পজিটিভিটিৰ হাৰ হৈছে 6.40% 6573 গৰাকী আক্রান্তৰ ভিতৰত গুৱাহাটী মহানগৰীত সৰ্বাধিক আক্রান্ত হৈছে 1084 জন ৰাজ্যত পুষ্টতাৰ হাৰ হৈছে 84.25% বিগত তিনি দিনত ৰাজ্যত ক্ৰমাত নিয়ন্ত্ৰণলৈ আহিছে কোভিড সংক্ৰমণৰ হাৰ ৰাক পাইছে মৃত্যুৰ সংখ্যাও বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যত আক্রান্ত হৈছে 6573 জন মৃত্যুমুখত পৰিছে 74 জন কোভিড আক্রান্ত ৰাজ্যত পজিটিভিটিৰ হাৰ 6.40% 6573 গৰাকী আক্রান্তৰ ভিতৰত গুৱাহাটী মহানগৰীত সৰ্বাধিক আক্রান্ত হৈছে 1084 জন ৰাজ্যত সুস্থতাৰ হাৰ হৈছে 84.25%